ৰাজপথলৈ ওলাইছে ছাত্ৰী। বঞ্চনাৰ প্ৰতিবাদ, মুখত শ্লোগান, হাতৰ প্লে কাৰ্ডত ৰঙা স্কুটাৰৰ ফটো। এইসকল ছাত্ৰী ওলাই আহিছে ৰাজপথলৈ নলবাৰী চহৰৰ মাজমজিয়াত থকা মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ সন্মুখত এনেদৰেই প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে। এওঁলোক 2021ৰ উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ, সুখ্যাতিৰে উত্তীৰ্ণ হৈও বঞ্চিত এওঁলোক। এতিয়াও নাপালে চৰকাৰী স্কুটাৰ, ফলত ছাত্ৰীৰ মুখত প্ৰতিবাদৰ ভাষা। উল্লেখ্য যে 2022ত উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ ছাত্ৰীসকলক স্কুটি প্ৰদানৰ আশ্বাস দিছিল অসমৰ মুখ্যমন্ত্ৰীয়ে। কিন্তু 2021ৰ ছাত্ৰীসকলক মাহিয়াৰ দৃষ্টিৰে চোৱাৰ অভিযোগ এইসকল ছাত্ৰীৰ। অপ্ৰাপ্তি বঞ্চনাৰ অলেখ অভিযোগ লৈ এনেদৰে ৰাজপথলৈ ওলাই চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদী শ্লোগান দিছে এইসকল ছাত্ৰীয়ে। কিন্তু এইসকল ছাত্ৰীৰ শ্লোগানে দিশপুৰ কপাব পাৰিবনে, সেই প্ৰশ্নৰ উত্তৰ পাবলৈ অপেক্ষা কৰিব লাগিব। নলবাৰীৰ পৰা বিজু দাসৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ। We are proud to introduce Evok Furniture House by Hindware to Guwahati at Kishni Plaza, Ulubari. It is 12 years old home furniture and home decor brand. Raining offers are going on, so hurry up to visit our store. Contact details are given on screen.